নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এখন বৰ সাধাৰণ ভাজিৰ ৰেচিপি লৈ আহিলোঁ। সৰিয়হৰ সৈতে ভেন্দিৰ ভাজি। এই ভাজিখন খাবলৈ খুব জুতি লগা হয়। ইয়াক আপোনালোকে গৰমে গৰমে দাইল ভাতৰ লগত, ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে ভেন্দি আগগুৰি কাটি মাজেৰে জোৰা থকাকৈ ফালি ল'ব। সৰিয়হ 2 চামুচ ল'ব, খুন্দি ক'লা সৰিয়হ, বগা সৰিয়হ, নহৰু 1 চামুচ, আদা 1 চামুচ খুন্দি লোৱা আৰু জলকীয়া 1 চামুচ খুন্দি লোৱা। পেন এখন গৰম হ'বলৈ দি তাত প্ৰয়োজনমতে সৰিয়হৰ তেলখিনি দি দিব। তেলখিনি ভালকৈ গৰম হ'বলৈ দি তাত কাটি লোৱা ভেন্দিখিনি দি দিব আৰু নিমখ হালধি দি 1 মিনিটমান ভাজি ল'ব। 1 মিনিট ভজাৰ পিছত খুন্দি লোৱা নহৰুখিনি দিব, আদাখিনি দিব আৰু জলকীয়াখিনি দি দিব আৰু সৰিয়হৰ পেষ্টখিনি দি দিব। দি পুনৰ 2-3 মিনিট লৰাই লৰাই ভাজি থাকিব লাগিব। 2-3 মিনিট লৰাই লৰাই ভজাৰ পিছত যেতিয়া ভেন্দিখিনি সিজি উঠিব তেতিয়া নমাই গৰমে গৰমে ভাত ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। খুব সহজ এই ৰেচিপিটো। আপোনালোকে যদি এনেকৈ বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব। মোৰ এই সৰিয়হৰ সৈতে ভেন্দিৰ ভাজিৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। পুনৰ উপস্থিত হ'ম নতুন ৰেচিপিৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।